আজি বিশ্ব পরিবেশ দিবস 1973 চনৰ 5 জুন এই বিশেষ দিনটোত সমগ্র বিশ্বই বিশ্ব পরিবেশ দিবস হিসাবে পালন করে আছে আর আজি এই পবিত্র দিনটোত মই উপস্থিত হৈছোহি বিশ্ববিশ্রুত অরণ্য মানব পদ্মশ্রী যাদব পায়েং স্যারৰ ঘৰত ইতিমধ্যে স্যার ব্যস্ত হৈ আছে আর বিশ্ব পরিবেশ দিবসৰ এই পবিত্র দিনটোত এইগৰাকী অরণ্য মানব যাদব পায়েং স্যারে কেনেধৰণে ব্যস্ত হৈ আছে আমি ND24 দর্শক দেখুৱাইছো আসলে এইগৰাকী ব্যক্তিক নতুনকৈ ND24 দৰ্শকক চিনাকি কৰি দিয়া নাই চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই বা বিশ্ববাসীয়ে এক চিৰপৰিচিত নাম প্ৰকৃতিৰ লগত প্ৰতিটো সময়ত এগৰাকী ব্যক্তি একাত্ম হৈ থাকে আজিৰে বিশেষ দিনটো এনেধৰণে ব্যস্ত হৈ আছে স্যার আজি কি গছ পুলি ল'লে আজি এইজোপা বকুল গছ হয় এইটো গছটো বৰ সৌন্দৰ্য আৰু সৌন্দৰ্যতকৈ ইয়াৰ গুটিটো চৰাই বেছি খায় আৰু আমাৰ যিহেতু এই অঞ্চলটোত চৰাই চিৰিকটিয়ে ভৰপূৰ সেইকাৰণে চৰাই খোৱা যিমান ভেৰাইটিজ গছ আছে মোৰ অকণমান মাটি ইয়াতে ভৰ্তি হৈ আছে আৰু সেইকাৰণে সেই চৰাই চিৰিকটিবোৰ যিমান থাকিব গছবোৰ সোনকালে হওক কিছুমান গছ মই নোৰোৱাকৈ হৈছে চৰাই ৰুৱে সেইকাৰণে চৰাই চিৰিকটিয়ে খাব পৰা গছ গছনিবোৰ ৰুলে সোনকালে পৃথিৱীখন সেউজীকৰণ হ'ব স্যার আজি বিশ্ব পরিবেশ দিবসের পবিত্র দিনটি প্রথমে ND24 তরফ পর শুভেচ্ছা জ্ঞাপন করছো আর আজির দিনটি আপনার কেন ধরনের কার্যসূচী আজির দিনটি ND24 আজি বিশ্ব পরিবেশনের সকল পরিয়ালে মানে স্বাগতম জানাইছো যেহেতু মোর ব্যস্ততা রাতে 12:30 বজাত কালি তিনচুকিয়া পা আইছো এতিয়া আকো গোলাঘাট ডিস্ট্রিক্ট যাম তাত ভারতীয় প্রশাসন আর ছাত্র ছাত্রীর লগত তাত সেই গছপুলি রুয়া বিশ্ব পরিবেশ দিবসের উপলক্ষে মই কব লাগিব আর নিজেও রুব লাগিব আর ছাত্র ছাত্রী সকল সজাগতা করা মূল কর্তব্য আছে সেয়ে সকলোই জানে গছ থাকিলে মানুষ থাকিব এশ বৃক্ষ দশ পুত্র এইবর শাস্ত্রতেও লিখা আছে আমি জানি শুনি কি বহু ভুল করার কারণে আজ পৃথিবীর ভারসাম্যটো হেরাই যাওয়ার কারণে আজি বিশ্ব পরিবেশ দিবস আজি 42 বছর আগতে পালন কৰিছিল কিন্তু সেই পালনটো তাত লিপিবদ্ধহে থাকিলে কিন্তু আমি সেউজীকরণ করব নোৱাৰিলোঁ যাৰ বাবে কোভিডে বিশ্ববাসীক আকৌ সোঁৱাই দিছে সেইকাৰণে আশা রাখিছোঁ বিশ্ববাসীয়ে 780 কোটি মানুষ প্রত্যেকজনে নিজে জিয়াই থাকলে এজোপাকে গছ রোক আর সেই গছবুর রুলেই নহব প্রতিপালন করে ডাঙর দীঘল করা আর গছর গুণাগুণ আর গছর নাম জানাটোয় মোর বিশ্ববাসীলে অনুরোধ থাকি স্যার মূলা গাঁথনি হাবিত আপনার যখন বৃহৎ হাবি স্যার এই হাবিত যথেষ্ট ধরনের বাঘরপর আদি করে বিভিন্ন জীব জন্তুর বিচরণস্থলী বলে কলেও ভুল কোয়া নয় শেহতীয়াক হাতি প্রায় 4টা হাতি ইয়াত বিচরণ করে আছে বলে গম পাইছো হয় স্যার কথা তাহাতর জুমৰ পৰা ফাটি আহিছে তাহাঁতৰ খাদ্যৰ বাবদ হৈছে বা সিহঁতৰ লুতুৰা হ'ব পাৰে ভাল ভাল বস্তুটো আগতে খাই ল'ম পিছত বাকীবোৰ আহি খাবই তেনেকুৱা হয় সিহঁতৰ দৃশ্যটো সেইকাৰণে তাততো খাবলৈ আছে কাৰণে আছে আজি দুমাহ হৈ গ'ল তাতে আছে আৰু বাকীবোৰ হাতী অভাৰফ্লাছ যদি হৈ যায় ইয়ালৈ গুচি আহিব আৰু পোৱালি দিবৰ সময়ত ইয়াত গুচি আহিব কাৰণ কাজিৰঙা ডিব্ৰু চৈখোৱাতকৈ হাইলেণ্ড আৰু সেইকাৰণে ইয়াত পানী হ'লে এফুট হৈ যায় মূৰা ভিতৰত তেতিয়া মানে সিহঁতৰ মৃত্যুবৰণ কাৰণ নাই বানপানীৰ পৰা সিহঁতে সকাহ পায় সেইকাৰণে মই ভাবোঁ যে সম্পূৰ্ণ ডিব্ৰু চৈখোৱাটো মহাবাহু ব্ৰহ্মপুত্ৰই পতা মূৰাবিকৰণ সম্পূৰ্ণ মহাবাহু ব্ৰহ্মপুত্ৰই পতা সেইদৰে কাজিৰঙা আধাতকৈ বেছি মহাবাহু ব্ৰহ্মপুত্ৰ য'ত শগুণে বান হ'ব য'ত হাতীয়ে পোৱালি দিব সেই ঠাইবোৰ খহাই নিনিয়ে সেইকাৰণে প্ৰকৃতিৰ কিছুমান আগজাননী তেওঁলোকে দিয়ে সেইকাৰণে মোৰ ভাল লাগে আৰু তাহাঁতৰ লগত থকাৰ কাৰণে তাহাঁতে ইয়াত পোৱালি দিয়াৰ কাৰণে মোৰ আনন্দ উপভোগ মোৰ ক্ষতি কৰিলেও মই নাভাবোঁ মানে খোৱা বস্তুটো খাবলৈ দিওঁ এতিয়া সেই হাবিখন সৃষ্টি কৰাৰ পৰা মোৰে এতিয়া 85টা গৰু 95টা ম'হ আৰু তাত 14টা গাহৰি খালে তথাপিতো বাঘে মই তথাপি মানে বেয়া নাপাওঁ কিয়নো 33 কোটি দেৱতাই মানুহলৈ আশা কৰে তাহাঁতক এসাঁজ খুৱাব যেতিয়া পাৰিছোঁ সিহঁতক জীয়াই ৰাখিব পাৰিছোঁ তাতকৈ মোক একো আশীৰ্বাদ নালাগে সঁচাকৈ এক হৃদয়নুভূতা আপোনাৰ মহানতা এইখিনি আৰু ছাৰ মই শেষ প্ৰশ্ন আচলতে বহুত ব্যস্ত আপুনি তাৰ মাজত মই এটা শেষ প্ৰশ্ন আপোনাক কৰিব বিচাৰিছোঁ যিহেতু আপোনাক লৈ আমেৰিকাৰ এগৰাকী লেখিকাই খুব আপোনাৰ শৈশৱৰ পৰা সকলো স্মৃতি ধৰি ৰাখিছে আৰু সেই গ্ৰন্থখন লিখাৰ বাবে তেখেতে কেইবাটাও গ'ল্ড মেডেলো পাইছে তেখেত অকণমান সেই বিষয়ে সেই বিষয়ে তেওঁলোকৰ দূৰদৰ্শী যে পৃথিৱীত এনেবোৰ অকল যে পুৰুষে চিন্তাধাৰা কৰে সেইবোৰ নহয় এতিয়া মানৱ সম্পদ কৰা মানৱ জাতিক উন্নতি কৰা এই পৃথিৱীৰ কথা জনা উপায় আছে মহিলাসকলৰ
সেইকাৰণে মহিলাসকলৰ ওপৰত গুৰুত্ব দি মই কওঁ যে ভাৰত বা পৃথিৱীৰ যিমানবোৰ দেশ আছে মহিলাসকলক 60% অগ্ৰাধিকাৰ দিব লাগে, 40% পুৰুষে ল'ব লাগে, যিহেতু মানৱ সম্পদ গঢ়াটো মহিলাসকলে পায়। জন্মৰ পৰা তেওঁলোকে ডাঙৰ হোৱালৈ মানৱ সম্পদ গঢ়া মাকৰ থাকে, কিন্তু পুৰুষৰ হাতত নাথাকে। আৰু তাতকৈ ডাঙৰ কথা, মাকে 3 চাট মাৰিলেও মা বুলিয়ে মাতি আকৌ আহে, দেউতাকে কিন্তু 1 চাট মাৰিলে ঘৰৰ পৰা ওলাই যায়। সেইকাৰণে মানৱ সম্পদ গঢ়াৰ যিটো বিষয় আছে সেইটো যদি মহিলাসকলক 60% অগ্ৰাধিকাৰ দিয়ে, তেতিয়া পৃথিৱীখন সোনকালে আকৌ আগৰ দৰে সেউজীকৰণ হ'ব আৰু সেই ল'ৰা ছোৱালীখিনিয়ে নতুন পৃথিৱীৰ আৱিষ্কাৰ কৰিব। সেইকাৰণে মই আশা ৰাখিছোঁ আপোনালোকৰ চেনেলৰ যোগেদি আজি বিশ্ব পৰিৱেশৰ দিনাখন সুন্দৰ পৃথিৱীখন সুন্দৰকৈ চিৰসেউজীয়া অসমক চিৰসেউজীয়া কৰি ৰাখক আৰু বিশ্বৰ দৰবাৰত, মই অসমত জন্ম লোৱাই বিশ্ব দৰবাৰলৈ গ'লেও চিৰচেনেই অসমৰ সদায় চিৰসেউজীয়া কৰি ৰাখিবৰ কাৰণে অসমৰ 3,20,00,000 মানুহক আহ্বান জনাইছোঁ। ভাৰতৰ 130 কোটি মানুহলৈ মই আহ্বান কৰিছোঁ যে ভাৰতবৰ্ষখন সোনকালে সেউজীকৰণ কৰা প্ৰত্যেকজন ব্যক্তিয়ে কৰিব লাগে বুলি অনুৰোধ কৰিলোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।